নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? মই অবিনাশ আৰু আপোনালোকে চাই আছে আই লাভ সায়েন্স এণ্ড এক্সপেৰিমেণ্ট ইউটিউব চেনেল। বহুদিন হ'লে এই চেনেলটোত ভিডিঅ' আপলোড কৰা নাই। আমি বহুকেইদিন আগতে এটা অট'মেটিক চেনিটাইজাৰ মেচিন বনাইছিলোঁ, যাৰ ফলত আমাক বিভিন্ন সংবাদ মাধ্যমে আদৰি লৈছিলে আৰু মই বিভিন্ন সংবাদ মাধ্যমত প্ৰচাৰ হৈছিলোঁ। আপোনালোকৰ মাজলৈ সেই অট'মেটিক চেনিটাইজাৰ মেচিন বনোৱাৰ ভিডিঅ' কেইটামান লৈ আহিছোঁ। অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ' কেইটা চাব আৰু কেনেকুৱা লাগে আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ।
উদ্যোগত সুবিধাকণ দিয়াৰ বাবে আপোনালোকৰ লগতে সংবাদ মাধ্যমসমূহকো মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ কেনেকুৱা হৈছে আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব